সঁচা কথাটো লুকুৱাই ৰাখি কি লাভ? তুমি হাজাৰবাৰ লুকুৱাবলৈ চেষ্টা নকৰা কিয়? ট্ৰুথ ইজ ট্ৰুথ। তুমি ৰাহুলক মিছাতে সন্দেহ কৰিছা। মোক এইবোৰ ৰাহুলে কোৱা নাই। তেনেহ'লে কোনে কৈছে এইবিলাক কথা? কোনে কৈছে সেইটো ডাঙৰ কথা নহয়। ডাঙৰ কথাটো হ'ল কথাটোৰ সত্যতা। মই তোমাক কিমানবাৰ কৈছো যে মোক একো ক'ব নালাগে। নিজ চকুৰে দেখি অহাৰ পাছত মোৰ শুনিবলগীয়া একো নাই। কি দেখি আহিছা তুমি? চিম্পলি হোটেলৰ ৰেজিষ্টাৰ বুকত নাতাশাৰ মোৰ নাম দুটা। মোৰ কাৰণে সেইখিনিয়ে চাফিচিয়েণ্ট। এবাৰ মোক দুখো দিলা কিয়? কিহৰ কাৰণে ৰুমটো বুক কৰা হৈছিল? এহাল মেচিয়ৰ ল'ৰা ছোৱালীয়ে কি কাৰণে হোটেলৰ ৰুম বুক কৰে সেইটো নুসুধিলে জনা যায় মানক? তুমি ইমান নেৰ' মাইণ্ডেড বুলি মই ভবা নাছিলোঁ কথা। লণ্ডনত ডাঙৰ দীঘল হোৱাৰ পাছতো তোমাৰ মেণ্টেলিটি যে ইমান ঠেক ভাবিলেই আচৰিত। লণ্ডনত থাকিলেও মই অসমীয়া সংস্কাৰত ডাঙৰ দীঘল হৈছোঁ আৰু অসমীয়া সংস্কাৰে তোমাৰ আৰু নাতাশাৰ ৰিলেশ্যনটোক অবৈধ বুলি কয়। ইটছ ইললিগেল। অনুৰাধা, চিঞৰিলে সঁচাটো মিছা হৈ নাযায়। কি সঁচা কথা কৈছা তুমি? মই কওঁ শুনা কথাটো কি? নুশুন, এনে কিছুমান মিছা কথা কৈ মোৰ চকুৰ আগত তুমি নিজকে আৰু তললৈ নমাই দিব নালাগে। তেনেহ'লে চাই নাহিলা কিয়? হোটেলত কি হৈ আছিল? হোটেলৰ বন্ধ ৰুমত কোনে কি কৰি থাকে কোনো ভদ্ৰলোকে চাবলৈ নাযায়। অনুৰাধা প্লিজ, মোক অধৈৰ্য কৰি নুতুলিবা। মোৰো ধৈৰ্য বান ছিঙি গৈছে। তুমি কিয় মানি ল'ব পৰা নাই যে? তুমি হাজাৰবাৰ ক'লেও মই মানি ল'ব নোৱাৰো। তোমাক বহুত বিশ্বাস কৰিছিলো কিন্তু তুমি সেই বিশ্বাস ৰাখিব নোৱাৰিলা। বিশ্বাস? বিশ্বাসটো মোৰ তোমাক বহুত কৰিছিলো অনুৰাধা। মই কিন্তু সেই বিশ্বাস ভাঙি দিয়া নাই। তুমি যেনেকৈ নিজৰ ঠাইত শুদ্ধ ঠিক তেনেকৈ মই মই অন্ধ নহয় মানুহ। সৰু ছোৱালীও নহয় যে সকলো দেখি শুনিও ৰিচিভ কৰা নাতাশাৰ ফোন চাগে। অ নাতাশা, কোৱা। আনন্দৰ চকু পানী মানে মানুহৰ মৰমবোৰ বিশ্বাসবোৰ দেখি মোৰ চকু পানী ওলাইছে। মই বুজা নাই। মই নিজেই বুজি পোৱা নাই, তুমি কেনেকৈ বুজিবা? মই বুজিছো তোমাৰ দুখ লাগিছে। মানৱে তোমাক কোনোৱাইছে, বেয়া মানৱ, বেয়া মানৱ। বেয়া নহয় সুদীপ্ত, মইহে চাগে বেয়া। সেইকাৰণে তেওঁ নাতাশাৰ ওচৰলৈ যাব দিয়া। মানৱক নাতাশাৰ ওচৰলৈ যাব দিয়া। তুমি আৰু মই থাকিম, তাক যাব দিয়া। তেনেকৈ ক'ব নাপায় সুদীপ্ত। কিয় নাপায়? সি তোমাক গালি পাৰে, মোকো মাৰে। পাৰক দিয়া, আমাৰ ভালৰ কাৰণেহে গালি পাৰে। না, ভাল নাপায়, নাতাশাক ভাল পায়। মই চব জানো। তুমি নাজানা সুদীপ্ত, তুমি একো নাজানা।
একো বুঝি নোপা। তুমি যদি বুঝি পালা হয় আজি এনেকুৱা নহল এতে। মই কি করিল? তুমি একো নকৰা কাৰণেই তো এইবোৰ হৈছে। তুমি যদি ভাল হৈ গলা হেতেন তোমার ট্রিটমেন্টের সুবিধা লো নাতাসা কেতিয়াও মানবর ওসর না চাপিলে হেতেন, কেতিয়াও এই বিশ্বাসবোর এড়াই নগল হেতেন। তুমি কি কই আসা? মই একোয়ে বুঝিব পারা নাই। তুমিয়ে নহয় সুদীপ্ত, কোনেও বুঝি না পায়, কোনেও মোক বুঝিবলে চেষ্টাই নকর। মই সকলোকে ভাল পাও, সকলোকে বিশ্বাস করো, কিন্তু সদায় মোর বিশ্বাসবোর ভাঙি যায়, মোর ভালপাবোরে হেরাই যায়। কিয় না জানো সুদীপ্ত, এই প্রশ্নটোর উত্তর মই নিজকে বারে বারে সুধি চাইছো, কিন্তু মোর আমি গুছি যাও বলা কলৈ? লন্ডন, লন্ডন, লন্ডন। তুমি লন্ডনের কথা কেনে কই জানা? মই জানো, সব জানো সুদীপ্ত। আমি লন্ডন যাম, মই আৰু অনুৰাধা। সুদীপ্ত ৰবাচোন, সুদীপ্ত। নহলে আৰু কি কৰিম কোৱা? ইমান অধৈৰ্য হলে নহব মানৱ, মই তোমাক বহুতবাৰ কৈছো এইটো সময়ত তোমাৰ আটাইতকৈ প্ৰয়োজন হৈছে ধৈৰ্যৰ। সকলো কথাৰ এটা সীমা থাকে নাতাশা। আই কেন আণ্ডাৰষ্টেণ্ড, বাট এটা সৰু কথা কিমান ডাঙৰ ইছ্যু কৰি পেলোৱা হৈছে যে। অহো, অলপ কুলি তুমি অনুৰাধাক কথাটো বুজাই দিয়া, তেওঁ নিশ্চয় বুজি পাব। অনুৰাধা আজিকালি একোৱে বুজি নাপায়। এদিনা জানো তুমি নিজে প্রমাণ পোৱা নাই, এটা সিম্পল কথা কৈ তোমাক ইমান বেয়াকৈ মিষ্ট্ৰিট কৰিলে। মই একো বেয়া পোৱা নাই, কিন্তু মই লাজ পাইছো না তাশা। আমাৰ ঘৰলৈ অহা গেছ কেতিয়াও অপমানিত হোৱাটো মই নিবিচাৰো। তুমি এতিয়াও মোক গেছ বুলি ভাবানে? তোমাৰ ঘৰখন কিন্তু মই নিজৰ ঘৰ বুলিয়েই ভাবো। তথাপিও মই বুজি পোৱা নাই, অনুৰাধাই কিয় আমাৰ ৰিলেশ্যনটোক লৈ ইমান সাসপেক্ট কৰিছে? মই তো কৈছোৱে, এইবোৰ সব ৰাহুলৰ কাম। ৰাহুলে অনুৰাধাৰ ব্ৰেইন ৱাশ কৰিছে। মোৰ কিন্তু কথাটো বিশ্বাস হোৱা নাই, ৰাহুলে তেনেকুৱা ইয়াতকে বহুত বেছি বেয়া কাম ৰাহুলে কৰিব পাৰে। তুমি তো এই কথাটো নজনা নহয়? জানো, কিন্তু কোনো কিন্তু নাই। মই কনফিডেন্টলি ক'ব পাৰো এইবোৰ সব কাম ৰাহুলেই কৰিছে, আৰু সেইকাৰণে আজি মই তাক ৱৰ্ণ কৰি দিছো। হোৱাট? তুমি একো প্ৰুফ নথকাকৈ? কোনো প্ৰুফৰ দৰকাৰ নাই, এটা ক্ৰিষ্টেল ক্লিয়াৰ যে। কি বেচিছত তুমি এনেকৈ তাক ৱৰ্ণ কৰিলা? তুমি ৰাহুলৰ ফেভৰেট কিয় কৈছা? মই ৰাহুলৰ ফেভৰেট কোৱা নাই, কিন্তু তুমি ৰাহুলক ঘপককৈ এনেকৈ ৱৰ্ণ কৰি বেয়া কাম কৰিছা ন? একো বেয়া কাম কৰা নাই, এতিয়াই ৰাহুলক কণ্ট্ৰল নকৰিলে সি আৰু কি কৰে একো ঠিক নাই। ৰাহুল বহুত জিদ্দি ল'ৰা, যদি সি একো কৰিব নোৱাৰে সি, আৰু কিবা কৰিলেও মই কেয়াৰ নকৰো। তুমি বহুত বেছি ইম'চনেল হৈ গৈছা মানৱ, বৰ প্ৰেক্টিকেলি কথাবোৰ ভাবাচোন। কি প্ৰেক্টিকেলি ভবাৰ কথা কৈছা? কিছুমান মিছা কথা কৈ তোমাৰ আৰু মোৰ ৰিলেশ্যনটো বদনাম কৰি দিছে, অনুৰাধা আৰু মোৰ মাজত মিছআণ্ডাৰষ্টেণ্ডিং ক্ৰিয়েট কৰিছে, তাৰ পাছতো তুমি তোমাৰ একচুৱেলি খং উঠিছে কিহৰ কাৰণে? মানে আমাৰ ৰিলেশ্যনটো বদনাম কৰাৰ কাৰণে নে অনুৰাধা ভুল বুজাৰ কাৰণে? কোৱা মানৱ, কিহৰ কাৰণে খং উঠিছে? দুয়োটা কথাৰ কাৰণে। এইবোৰ কথাই ভৱিষ্যতে অশান্তি মাতি আনিব, আৰু সেইকাৰণে মই ৰাহুলক ৱৰ্ণ কৰি দিছো, ইয়াৰ পাছতো যদি সি নেমানে মই কিন্তু বেলেগ ব্যৱস্থা ল'ম। কিন্তু তুমি অকলে ৰাহুলক কিয় দুখ ধৰিছা? মানে আন কোনোবাটো ইয়াৰ লগত জড়িত থাকিব পাৰে। কোনে? চোৱা মানৱ, সুদীপ্তৰ কথাবোৰ আৰু আমাৰ কথাবোৰ দুয়োটাৰ মাজত এটা লিংক আছে। সুদীপ্তৰ মাৰ্ডাৰ কেছটোৰ লগত অকল এটা মানুহে জড়িত নহয়, ইয়াৰ লগত বহুত কেইজন মানুহ জড়িত হৈ আছে। সেই মানুহবোৰে এতিয়া তোমাৰ, মোৰ আৰু অনুৰাধাৰ মাজত মিছআণ্ডাৰষ্টেণ্ডিং ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰি আছে, যাতে নিজে সাৰি যাব পাৰে। সিহঁতে বিচৰা নাই যে সুদীপ্তক আমি আমাৰ লগত ৰাখি আমি ৰহস্যটো ৰিভিল কৰোঁ। কিন্তু সুদীপ্ত যে আমাৰ লগত আছে এইটো বাহিৰত কোনেও নাজানে। কিয়? তোমাৰ ভিনদেউ বিদ্যুতে জানো নাজানে? তাৰ মানে তুমি ক'ব বিচাৰিছা যে ইয়েছ, বিদ্যুতে এইবোৰ কাম কৰিব পাৰে? তুমি বাৰে বাৰে ভিনদেউক কিয় সন্দেহ কৰা? কাৰণ আছে সেইকাৰণে। ন, ভিনদেউয়ে তেনেকুৱা কাম কৰিব নোৱাৰে।
আৰু সুদীপ্তৰ মাৰ্ডাৰৰ লগত ভিন্দ ইনভলভ হোৱাটো প্ৰশ্নই উঠিব নোৱাৰে। কিন্তু সন্দেহ কৰাত আপত্তি কত? কি ঠিক কি জানি? অযথা মানুহ এজনক সন্দেহ কৰাটো উচিত নহয় নাতাচা। এটা সময়ততো তুমি বিদ্যুতৰ নামে শুনিব বিচৰা নাছিলা, এতিয়া ইমান চেঞ্জে কিয়? কিছুমান কথাত ভিন্দক আগতে মই ভুল বুজিছিলো, এতিয়াও তেওঁ 100% শুদ্ধ বুলি মই নকওঁ, তথাপিও আগৰ তুলনাত তেওঁ যথেষ্ট শুদ্ধ। আৰু সুদীপ্তৰ বিষয়ে কোৱা কথাবিলাকৰ দুই এটা প্ৰমাণ মই পাইছোঁ। সেইবোৰতো মেকিঙো হ'ব পাৰে। হ'ব পাৰে, কিন্তু সেই জাজমেণ্টটো আমি দিব নোৱাৰোঁ, তাৰ কাৰণে আমি বাট চাব লাগিব। এতিয়া আমাৰ প্ৰথম কাম হৈছে ৰাহুলক শিক্ষা দিয়া, আৰু খুব সোনকালে মই তাক এটা শিক্ষা দিম। বি কেয়াৰফুল মানৱ, ৰাহুল ইমান কাচ্চা খেলাৰেই নহয়, চাবা যাতে তোমাৰ একো বিপদ নহয়। দেখা যাওক কাৰ কি বিপদ হয়। এতিয়া ৰাখো, বাই বাই মানৱ। ৰাহুল, চাই ল'ম তোক। তাক এনেকুৱা এটা শিক্ষা দে যাতে জীৱনত মনত থাকে, খালি নিজে যাতে সাৰি যাব পাৰ সেইটো ৰাস্তা। দেটছ লাইক মাই মাৰ্ডাৰ, আই প্ৰাউড অফ ইউ। কি কৰা যায়, এইটো এটা গোল্ডেন চান্স, এই চান্সটো মই ল'বই লাগিব। Yes.